দুভাগতে বিভক্ত হোৱাৰ পথত নগালেণ্ড। নগালেণ্ডৰ ছখন জিলাৰ বেছখনকৈ বিধানসভা আসনত নতুন ৰাজ্যৰ দাবী। অনিৰ্দিষ্ট কাললৈ সম্পূৰ্ণ ধৰ্মঘট। বন্ধ বিদ্যালয়। 4 লাখ ভোটাৰে এবাৰ বৰ্জন কৰিলে ভোটদান। উত্তর পূর্বাঞ্চলত নতুন রাজনৈতিক গতি, বিভাজন ঘটার পথত নগালেণ্ড। নমস্কার, আপনাদের চাই আছে প্রাগ নিউজ ডিজিটেলর বিশেষ অনুষ্ঠান প্রাগ ফোকাস। চারি লক্ষাধিক ভোটার আর 738টা ভোট কেন্দ্র, তথাপি ভোটদানৰ হাৰ শূন্য। 19 এপ্ৰিলৰ এই চাঞ্চল্যকৰ ছবিখন আছিল উত্তৰ পূৰ্বাঞ্চলৰ নগালেণ্ডৰ ছখন জিলাৰ। আনকি পূব নগালেণ্ডৰ 20টা বিধানসভা সমষ্টিৰ সংশ্লিষ্ট বিধায়কসকলেও ভোটদানৰ বাবে উপস্থিত নহলগৈ। লক্ষণীয়ভাৱে শুকুৰবাৰে নগালেণ্ডৰ একমাত্ৰ লোকসভা আসনখনৰ বাবে অনুষ্ঠিত হোৱা ভোটগ্ৰহণত ভোটদানৰ হাৰ আছিল 57%। ইয়াৰ বিপৰীতে 2019 চনত লোকসভা নিৰ্বাচনৰ সময়ত ভোটদানৰ হাৰ আছিল 83%। অৰ্থাৎ ভোটদানৰ ক্ষেত্ৰত প্ৰায় 26%ৰ বৃহৎ হ্ৰাস এইবাৰ পৰিলক্ষিত হ'ল। এটা প্ৰশ্ন হয় যে ছখনকৈ জিলাত ভোটদান কিয় শূন্য হ'ল? আচলতে ইষ্টাৰ্ণ নগালেণ্ড পিপলছ অৰ্গেনাইজেশ্যনে লোকসভা নিৰ্বাচন আৰম্ভ হোৱাৰ কেইঘণ্টামানৰ পূৰ্বে সন্ধিয়া 6:50ৰ পৰা ৰাজ্যখনৰ পূব প্ৰান্তত অনিৰ্দিষ্ট কাললৈ সম্পূৰ্ণ ধৰ্মঘটেৰে ফ্ৰণ্টিয়াৰ নগালেণ্ড টেৰিটৰীৰ দাবী হেঁচা প্ৰয়োগ কৰে। সংগঠনটোৱে লগতে সকীয়াই দিয়ে যে যদি কোনো ব্যক্তিয়ে ভোটদান কৰিবলৈ যায় আৰু যিকোনো আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি হয়, তেন্তে ইয়াৰ দায়িত্ব সংশ্লিষ্ট ভোটাৰৰ ওপৰত থাকিব। আৰু এইকাৰণেই 4 লাখ ভোটাৰৰ ভিতৰত এজনো নাগৰিক এইবাৰ ভোট দিবলৈ ঘৰৰ পৰা ওলাই নগ'ল। পুৱা 7 বজাৰ পৰা বিয়লি 4 বজালৈ বুথসমূহত ভোট গ্ৰহণকাৰীসকল উপস্থিত থাকিল, কিন্তু উপস্থিত নহ'ল ভোটদানকাৰী। নগালেণ্ডৰ পূব প্ৰান্তত অৱস্থিত এই 4খন জিলা হ'ল ক্ৰমে লংলে, কিফিৰে, নোকলক আৰু চামটৰ। উল্লেখযোগ্য যে ইষ্টাৰ্ণ নগালেণ্ড পিপলছ অৰ্গেনাইজেশ্যন পূব নগালেণ্ডৰ আদিবাসীসকলৰ এক সৰ্ববৃহৎ সংগঠন, আৰু এই সংগঠনে সীমান্ত নগালেণ্ড অঞ্চলৰ পৰা পৃথক পূব নগালেণ্ড ৰাজ্য গঠনৰ দাবী জনাই আহিছে। 2010 চনৰ পৰা এনপিঅ'ই সুকীয়া ৰাজ্য গঠনৰ দাবী জনাইছে। এনপিঅ'ৰ অভিযোগ যে চৰকাৰখনে তেওঁলোকৰ ক্ষেত্ৰত আৰ্থ সামাজিক উন্নয়ন সাধন কৰিব পৰা নাই। নগালেণ্ডৰ মুখ্য নিৰ্বাচনী বিষয়াই এনপিঅ'ক কাৰণ দৰ্শোৱাৰ জাননী এতিয়া জাৰি কৰিছে আৰু এই বন্ধক নিৰ্বাচনৰ সময়ত অযথা প্ৰভাৱ পেলোৱাৰ প্ৰচেষ্টা বুলিও অভিহিত কৰিছে। আচলতে সংগঠনটোৱে নগালেণ্ডৰ পৰা বিচ্ছিন্ন হৈ ফ্ৰণ্টিয়াৰ নগালেণ্ড সৃষ্টিৰ দাবী জনাইছে। ইয়াৰ বাবে মন, কিফিৰে, লংলেং, নোকলোক আৰু চমাতৰ জিলাত যোৱা 2 মাহ ধৰি প্ৰায় সকলো বন্ধ হৈ আছে। বজাৰবোৰ খোলা হৈছে যদিও ভয় আৰু উদ্বিগ্নতাৰ মাজেৰে। কেৱল ইমানেই নহয়, বন্ধ কৰি দিয়া হৈছে বিদ্যালয়সমূহৰ পাঠদান। আৰু এনেদৰে এতিয়া উত্তৰ পূৰ্বাঞ্চলৰ নগালেণ্ডত নতুন ৰাজনৈতিক গতি লাভ কৰিছে আৰু প্ৰশ্ন উত্থাপিত হৈছে যে বিভাজন ঘটিব নেকি নগালেণ্ড, কাৰণ শেহতীয়া পৰিস্থিতিয়ে এই প্ৰশ্ন এতিয়া সৰ্বত্ৰে উত্থাপিত কৰিছে। এই সন্দৰ্ভত পৰৱৰ্তী সময়ত আৰু কি কি খা খবৰ আহে আমি জনাই যাম প্ৰাগ নিউজ ডিজিটেলৰ দৰ্শকসকলক। আৰু আছে খবৰ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।